অচিনাকি ঠাইত ভাড়াঘৰ বিচাৰি আপুনি হাবাথুৰি খাইছে নেকি? ভাড়াঘৰ বিচাৰি এতিয়াৰ পৰা খাব নালাগে হাবাথুৰি, মিনিটৰ ভিতৰতে বিচাৰি পাব ভাড়াঘৰ। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ দুজন ছাত্ৰৰ বিশেষ পদক্ষেপ, কিন্তু এয়া কেনেকৈ সম্ভৱ? হয়, আপুনি ঠিকেই শুনিছে, বহু মানুহেই অচিনাকি ঠাইত চাকৰি সূত্ৰে বা অধ্যয়নৰ বাবে গৈ এটা ভাড়াঘৰৰ বাবে বিপদত পৰিব লগা হয়। বহুদিনলৈ বিচাৰি নাপায় ভাড়াঘৰ, দিনৰ পিছত দিন ধৰি হাবাথুৰি খাব লগা হয় ভাড়াঘৰ বিচাৰি। কেতিয়াবা বিচাৰি বিচাৰি এটা ঘৰ পায়, যদিও সেইটো হয়তো মনে বিচৰা ধৰণৰ নহয়। কিন্তু এতিয়াৰে পৰা সেই সমস্যাৰ সন্মুখীন হ'ব নালাগে আপুনি। অচিনাকি ঠাইত গৈ হাবাথুৰি খাব নালাগে ভাড়াঘৰ বিচাৰি। মাত্ৰ আপুনি মনত ৰাখিব লাগিব এটা ৱেবছাইট এই ৱেবছাইটটো হৈছে www.theminus.com। এই ৱেবছাইটৰ জৰিয়তে মুহূৰ্তৰ ভিতৰতে বিচাৰি পাব এটা মনে বিচৰা ধৰণৰ ভাড়াঘৰ। ভাড়াঘৰ বিচাৰিবলৈ প্ৰথমে গুগলৰ জৰিয়তে খুলিব লাগিব এই ৱেবছাইটটো। গাৰ্লছ আৰু বয়জৰ বাবে সুকীয়া সুকীয়া ছেগমেণ্ট থাকিব, আৰু তাত গৈ আপুনি নিৰ্দিষ্ট কামকেইটা কৰিলে ৱেবছাইটৰ কৰ্তৃপক্ষই পাব হোৱাটছআপ যোগে মেছেজ, আৰু ইয়াৰ পিছতেই আপুনি যোগাযোগ কৰিব পাৰিব ভাড়াঘৰৰ মালিকৰ সৈতে পোনপটীয়াকৈ। এই বিশেষ ৱেবছাইটটো প্ৰস্তুত কৰি উলিয়াইছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ অধ্যয়নৰত দুজন ছাত্ৰই। ছাত্ৰজন হৈছে বিশ্ববিদ্যালয়ৰ অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ কম্পিউটাৰ ছায়েন্স ইঞ্জিনিয়াৰিঙৰ অধ্যয়নৰত প্ৰতিস্মিত গগৈ আৰু অৰিন্দম আত্ৰেয়। প্ৰতি অসমীয়াত এষাৰ কথা আছে, অভাৱী আৱিষ্কাৰৰ মূল, আৰু সেই কথাষাৰকেই প্ৰমাণ কৰি দেখুৱালে এই দুজন ছাত্ৰই। ডিব্ৰুগড় বিশ্ববিদ্যালয়ত অধ্যয়ন কৰিবলৈ আহি ছাত্ৰ দুজনৰ বহু বন্ধু বান্ধৱী বিপদত পৰিছিল এটা ভাড়াঘৰ বিচাৰি। হাবাথুৰি খাই আছিল বহু বন্ধু বান্ধৱীসকলে। সেই সমস্যা বুজি উঠিছিল এই দুজন ছাত্ৰই, আৰু তাৰ পিছতেই এই ধৰণৰ চিন্তা মনলৈ আনিছিল ছাত্ৰ দুজনে, আৰু অশেষ প্ৰচেষ্টাৰ অন্তত সম্পূৰ্ণ কৰি তুলিলে ৱেবছাইটটো। সকলো পৰীক্ষা নিৰীক্ষা সম্পূৰ্ণ কৰি ইতিমধ্যে সকলোৰে সুবিধা হোৱাকৈ ছাত্ৰ দুজনে অনলাইন মাধ্যমেৰে মুকলি কৰি দিছে ৱেবছাইটটো। আশা কৰা হৈছে ছাত্ৰ দুজনৰ এই পদক্ষেপৰ পিছতেই এতিয়া কিছু পৰিমাণে সকাহ পাব ভাড়াঘৰ বিচাৰি হাবাথুৰি খাব লগা হোৱা লোকসকলে। এটা ৱেবছাইট য'ত ছাৰাউণ্ডিঙৰ যিমান পিজি, ৰেণ্ট হাউচ চব মানে আমি লিষ্ট কৰি গৈছোঁ। আমি যিমান পাৰিছোঁ চব কভাৰ কৰিবলৈ ট্ৰাই কৰিছোঁ। আমি ছাৰ্ভে কৰি আছোঁ মাল্টিপল ছাৰ্ভিচ, যিহেতু এতিয়া নতুন নতুনকৈ ষ্টাৰ্ট কৰিছোঁ, বহুতে গমো নাপায়, বাট আমি ট্ৰাই কৰিছোঁ চবৰ ওচৰত ৰিচ আউট কৰিবলৈ। এতিয়া এই প্লেনটো মানে আমি ফাৰ্ষ্ট যেতিয়া ইউনিভাৰ্চিটিলৈ আহিছিলোঁ তেতিয়া মনলৈ আহিলে, যিহেতু বহুতে হোষ্টেল নাপায়, পি জি বিচাৰি ফুৰে, চ' অলপ দিগদাৰ হয় বিচাৰি ফুৰোঁতে, কাউন্সিলিঙৰ সময়ত টাইমো নহয়। চ' আমি এই বস্তুটো তেতিয়াৰে মনত আহিছিলে, বাট যিহেতু আমাৰ নতুন নতুন আমিও আছিলোঁ ইউনিভাৰ্চিটিত, চ' ইমান একো কৰিব নোৱাৰিলোঁ। বাট এতিয়া যিহেতু দুবছৰ হৈ গ'ল, চ' আমি এতিয়া এইটো বস্তু ৱেবছাইট এটা আমি ষ্টাৰ্ট কৰিছোঁ য'ত পি জি আৰু ৰেণ্ট হাউচ কভাৰ কৰিছোঁ উইথ দেয়াৰ ডিটেইলছ এণ্ড ফটোজ, যাতে ষ্টুডেণ্টছ আৰু পেৰেণ্টছে আহি পেলাই আমাৰ ৱেবছাইটৰ থ্ৰুদিয়ে বুকিং এণ্ড অল চব কৰিব পাৰে। আৰু আগলৈ আমি এক্সটেণ্ড কৰাৰ কথা ভাবিছোঁ, যিহেতু এতিয়া ইউনিভাৰ্চিটিৰ ছাৰাউণ্ডিঙতেই আছে। তাৰ নেক্সট আমি ডিব্ৰুগড়ৰ বেলেগ কলেজৰ আশে পাশে বস্তুটো স্প্ৰেড কৰাৰ কথা ভাবিছোঁ। প্লেটফৰ্মটো গুগলত আছে, www.theminus.com বুলি। তাতে আপুনি চাৰ্চ কৰি বিভিন্ন ধৰণৰ গাৰ্লছ বয়জ ৰেণ্ট হাউচ চবৰে তাত ফিল্টাৰ্ছ আছে, তো সেইবিলাকৰ চব ডিটেইলছ আপোনালোকে তাতে পাই যাব। যেতিয়া পি জিখিনি ছিলেক্ট কৰি তাতে অপশ্যন আছে, অপশ্যনত বুকে শ্লট বুলি টিপিলে আমালৈ হোৱাটছআপত মেছেজ আহি যায়। তো হোৱাটছআপত মেছেজ অহাৰ পিছত আমি অনাৰ্ছৰ লগত ডাইৰেক্ট তেওঁলোকক কণ্টেক্ট কৰাই দিব পাৰোঁ। মোৰ নাম প্ৰতিস্মিত গগৈ, মই ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ইঞ্জিনিয়াৰিঙৰ কম্পিউটাৰ ছায়েন্স ডিপাৰ্টমেণ্টত পঢ়ি আছোঁ। নমস্কাৰ, মোৰ নাম অৰিন্দম আত্ৰেয়া, মই কম্পিউটাৰ ছায়েন্স ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টত ফিফ্থ ছেমত পঢ়ি আছোঁ। আমি যেতিয়া ইউনিভাৰ্চিটিত ফাৰ্ষ্ট আহিছিলোঁ তেতিয়া মোৰ লগৰখিনিয়ে, যেতিয়া মই হোষ্টেলত পাই গৈছিলোঁ, বাট মোৰ লগৰ বহুতে পোৱা নাছিলে হোষ্টেলত। চ' আমি তেহেঁতৰ দিগদাৰ হৈছিলে বিচাৰি ফুৰিবলৈ হোষ্টেল বা কি পি জি বা ৰেণ্ট হাউচ।
সো তেতিয়া তেহেতি আমাৰ কথাই কথাই ওলালে যে এনেকুৱা বস্তু এটা থাকিব লাগে য'ত আমাৰ সুবিধা হয় বিচাৰোঁতে পি জি বা ৰেণ্ট হাউচ, তেতিয়া এই বস্তুটো আমাৰ মাজত খেলিলে। বাট তেতিয়া যিহেতু নতুন নতুন আছিলোঁ আমি একো কৰিব নোৱাৰিলোঁ, বাট এতিয়া যিহেতু দুবছৰ পাৰ হ'ল আমাৰ ইউনিভাৰ্চিটি, আমি এটা ষ্টাৰ্টআপ হিচাপে এইটো বস্তুটো ষ্টাৰ্ট কৰিছোঁ মাইনেজ বুলি। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজ শিক্ষক সমাজেও আদৰণি জনাইছে ছাত্ৰ দুজনৰ এই পদক্ষেপক। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।